নমস্কাৰ আৰম্ভ কৰিছো অপৰাহ্নমা ষ্টুডিঅত প্ৰস্মিতা। দুৰ্ঘটনাত মৃত্যু হৈছিল জুনমণি ৰাভাৰ। দীৰ্ঘদিনীয়া তদন্তৰ অন্তত অৱশেষত উন্মোচিত হ'ল জুনমণি ৰাভাৰ মৃত্যুৰ কাৰণ। হত্যা নহয়, জুনমণি ৰাভাৰ দুৰ্ঘটনাতহে হৈছিল মৃত্যু। চি বি আইয়ে দাখিল কৰা চাৰ্জশ্বীটত উল্লেখ কৰা হৈছে এই কথা। আজি পুৱাৰ ভাগত নগাঁৱৰ অৱৰ্ত ভৱনত উপস্থিত হৈছিল চি বি আইৰ এটি তদন্তকাৰী দল। উল্লেখযোগ্য যে প্ৰথম অৱস্থাত আৰক্ষী বিষয়া জুনমণি ৰাভাৰ মৃত্যুক লৈ সৃষ্টি হৈছিল ৰহস্যৰ। জুনমণি ৰাভাৰ পৰিয়ালে দাবী কৰিছিল যে জুনমণিৰ দুৰ্ঘটনা নহয়, পৰিকল্পিত হত্যা বুলি। বহু বিতৰ্কৰ অন্তত জুনমণি ৰাভাৰ ঘটনাৰ তদন্তৰ দায়িত্ব অৰ্পণ কৰা হৈছিল চি বি আইক, আৰু চি বি আই অৱশেষত তিনিখনকৈ চাৰ্জশ্বীট ইতিমধ্যেই দাখিল কৰিছে। আৰু তিনিখনকৈ দাখিল কৰা চাৰ্জশ্বীটত অৱশেষত উল্লেখ কৰা হৈছে যে হত্যা নহয়, দুৰ্ঘটনাতহে মৃত্যু হৈছিল জুনমণি ৰাভাৰ। অৱশেষত এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ যি ওৰ, সেয়া মৃত্যুৰ যি তদন্ত, সেয়া ইতিমধ্যেই দাখিল কৰা হৈছে বা চাৰ্জশ্বীট দাখিল কৰা হৈছে দুৰ্ঘটনাৰ বুলি উল্লেখ কৰিছে চি বি আই ইতিমধ্যেই। যিহেতু 7 মাহ জোৰা চলিছিল চি বি আইৰ তদন্ত আৰু 7 মাহৰ অন্তত অৱশেষত উন্মোচিত হৈছে জুনমণি ৰাভাৰ মৃত্যুৰ কাৰণ। যিহেতু পৰিয়ালৰ লোকে দাবী কৰিছিল যে চি বি আইৰ দ্বাৰা এই তদন্ত কৰা হওক, গতিকে চি বি আইকে দিয়া হৈছিলে তদন্তৰ দায়িত্ব। আৰু 7 মাহজোৰা চি বি আইৰ এই তদন্তৰ পিছত অৱশেষত আজি ঘোষণা কৰা হৈছে, অৰ্থাৎ চাৰ্জশ্বীট যি দাখিল কৰিছে চি বি আইয়ে, সেই চাৰ্জশ্বীটত উল্লেখ কৰা হৈছে যে জুনমণি ৰাভাৰ মৃত্যুৰ প্ৰকৃত কাৰণ হৈছে দুৰ্ঘটনা। যিহেতু জুনমণি ৰাভাৰ যিখন বাহন দুৰ্ঘটনাত পতিত হৈছিল এখন ট্ৰাকৰ সৈতে, আৰু জুনমণি ৰাভাৰ এই বাহনখন এনেধৰণে ভাঙি চুৰমাৰ হৈ পৰিছিল, আৰু তাতেই জুনমণি ৰাভাক মৃত অৱস্থাত উদ্ধাৰ কৰা হৈছিল। ঘটনাস্থলী পৰিদৰ্শন কৰি বিভিন্নজনৰ সাক্ষ্য গ্ৰহণ কৰিছিল চি বি আইৰ দলে। নগাঁৱৰ আৱৰ্ত ভৱনত উপস্থিত হৈছিল এটা চি বি আইৰ দল, আৰু তিনি চি বি আইৰ এই দলটিয়ে ইতিমধ্যে তিনিখনকৈ চাৰ্জশ্বীট দাখিল কৰিছে জুনমণি ৰাভাৰ মৃত্যুৰ সন্দৰ্ভত। সেই চাৰ্জশ্বীট দাখিল কৰা হৈছে আৰু য'ত ইতিমধ্যে উল্লেখ কৰা হৈছে যে দুৰ্ঘটনাৰ কাৰণ হৈছে দুৰ্ঘটনাৰ বাবেই জুনমণি ৰাভাৰ মৃত্যু হৈছে। পৰিয়ালৰ লোকে দাবী কৰিছিল যে জুনমণি ৰাভাক আচলতে এয়া দুৰ্ঘটনা নহয়, এয়া হত্যাকাণ্ড বুলি তেওঁলোকে পৰিয়ালৰ লোকে ক'ব বিচাৰিছিল। আৰু বিভিন্ন জনে ইতিমধ্যে এই সমগ্ৰ যি ঘটনা আছিল সেই ঘটনাক লৈ তদন্ত হোৱাটো বিচাৰিছিল চি বি আইৰ দ্বাৰা, আৰু চি বি আই ইতিমধ্যে এই মৃত্যুৰ কাৰণ দুৰ্ঘটনা বুলিহে উল্লেখ কৰিছে চাৰ্জশ্বীটত। हमने फाइनल रिपोर्ट जो है सीजेएम कोर्ट नगांव में कल दाखिल कर दी है। फाइनल रिपोर्ट कल तीनों केसों में दाखिल कर दिया है, बाकी आप प्लीज वहां से कीजिए। अभी वो अभी देखेंगे फर्दर जो भी होगा, लेकिन अभी कोर्ट में एक बार हमने फाइनल रिपोर्ट सबमिट कर दिया है तीनों केसों में। नगांव सीजेएम कोर्ट नगांव में नहीं, आज वापस जा रहे हैं और कहीं। एक केस पहले हो रखा है, एक केस लखीमपुर का था, उसकी फाइनल रिपोर्ट लखीमपुर में दाखिल हो गई थी पहले लगभग एक महीना पहले। तीन केस में हमने कल दाखिल कर दिया। আৰু চি বি আই তদন্তকাৰী বিষয়াই সেই কথা উল্লেখ কৰিছে যে ইতিমধ্যে চাৰ্জশ্বীট তেওঁলোকে দাখিল কৰিছে। আৰু ইফালে জুনমণি ৰাভাৰ মৃত্যুক লৈ চি বি আই যি প্ৰতিবেদন দাখিল কৰিছে সেই প্ৰতিবেদনক লৈ সন্তুষ্ট নহয় জুনমণি ৰাভাৰ মাতৃ। সংবাদমেল সম্বোধন কৰি তেওঁলোকে পিছত জনাব। ন্যায়াধীশৰ ফালৰ পৰা এতিয়া মন্তব্য দিবলৈ বাধা আৰোপ কৰিছে, লিখিত কাগজ পালেহে জনাব বুলি মন্তব্য প্ৰদান কৰিছে জুনমণি ৰাভাৰ মাতৃয়ে। জুনমণি ৰাভাৰ মাতৃ যিগৰাকী মাতৃয়ে কিছুদিন পূৰ্বে তেওঁৰ পুত্ৰকো হেৰুৱাইছে, সেইগৰাকী মাতৃ বৰ্তমান দিশহাৰা হৈ পৰিছে। চি বি আইৰ এই যি প্ৰতিবেদন দাখিল কৰা হৈছে সেই প্ৰতিবেদনত সন্তুষ্ট নহয় জুনমণি ৰাভাৰ মাতৃ। তেওঁ ইতিমধ্যে জনাইছে যে বৰ্তমান তেওঁলোকে কোনো ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচৰা নাই। সংবাদমেল তেওঁলোকে সম্বোধন কৰিব আৰু সেই সংবাদমেলত তেওঁলোকৰ অসন্তুষ্টি বা কিউসমূহ তেওঁলোকে ব্যক্ত কৰিব। এইগৰাকী মাতৃয়ে নিজৰ পুত্ৰ আৰু কন্যাক হেৰুৱাইছে। মাতৃয়ে উল্লেখ কৰিছে যে চি বি আই দিয়া প্ৰতিবেদনক লৈ তেওঁ সন্তুষ্ট নহয়। সংবাদমেল সম্বোধন কৰি তেওঁ পিছত তেওঁৰ যি মনৰ অসন্তুষ্টি সেয়া তেওঁলোকে ব্যক্ত কৰিব বা তেওঁলোকে কি কি কাৰণত অসন্তুষ্ট সেয়া তেওঁলোকে পৰৱৰ্তী সময়ত ব্যক্ত কৰিব বুলি জনাইছে। ন্যায়াধীশৰ ফালৰ পৰা এতিয়া সংবাদ মাধ্যমৰ আগত তেওঁলোকক মন্তব্য দিবলৈ বাধা দিয়া হৈছে, তেনেধৰণৰ কথা ইতিমধ্যে জুনমণি ৰাভাৰ মাতৃয়ে ব্যক্ত কৰিছে।
ফলে ৰাজ্যৰ আন এক বৃহত বিত্তীয় কেলেংকাৰী তথ্য উন্মোচিত হৈছে। পোহৰলৈ আহিছে মটক স্বায়ত্ত শাসিত পৰিষদত সংঘটিত 65 কোটি টকা জালিয়াতিৰ তথ্য। 2022 চনত সংঘটিত হৈছিল বিত্তীয় এই বৃহৎ জালিয়াতিৰ ঘটনা। ইতিমধ্যে নতুন দিল্লীত জালিয়াতিৰে জড়িত 2 মূল অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে। নমস্কাৰ, এয়া দুপৰৰ সংবাদ। মই কৃপাঞ্জল ৰাজবংশে ৰাজ্যৰ আন এক বৃহৎ বিত্তীয় কেলেংকাৰীৰ খবৰ আপোনাক জনাবলৈ লৈছো। উন্মোচিত হৈছে 65 কোটি টকা জালিয়াতিৰ তথ্য। মটক স্বায়ত্তশাসিত পৰিষদত সংঘটিত হৈছে এই বৃহৎ জালিয়াতি। 2022 চনত সংঘটিত হৈছিল বৃহৎ বিত্তীয় জালিয়াতি। জালিয়াতিৰে জড়িত 2 অভিযুক্তক ইতিমধ্যে কৰা হৈছে গ্ৰেপ্তাৰ। দিল্লীত গ্ৰেপ্তাৰ অভিযুক্ত খুশদীপ বাঞ্চাল আৰু ভাতৃ দেশৰ বিখ্যাত স্থপতিবিদ খুশদীপ বাঞ্চাল। দিল্লী আৰক্ষীৰ বিশেষ দলে গ্ৰেপ্তাৰ কৰিছে বাঞ্চাল ভাতৃদ্বয়ক। অসম আৰক্ষীয়ে দীৰ্ঘদিনে বিচাৰি আছিল এই 2 অভিযুক্তক। অসম আৰক্ষীৰ আহ্বানত দিল্লী আৰক্ষীয়ে চলাইছিল অভিযান। বিষয়ৰ গুৰুত্ব বুজি দিল্লী আৰক্ষীয়ে গঠন কৰিছিল বিশেষ কোষ। দক্ষিণ দিল্লীৰ সৈনিক ফাৰ্ম অঞ্চলত আত্মগোপন কৰিছিল ভাতৃদ্বয়ে। অসম আৰক্ষীয়ে কেইবাদিনো পাহৰ পাতি আছিল দিল্লীত। 7 ফেব্ৰুৱাৰীত আদালতৰ পৰা ট্ৰেঞ্জিট ৰিমাণ্ডত লয় 2 অভিযুক্তক। একেটা বিত্তীয় জালিয়াতিৰে জড়িত আন এজনৰ বিৰুদ্ধেও অভিযান চলিছে। সংসদ ভৱনৰ পুথিভঁৰাল নিৰ্মাণৰ স্থপতি আছিল বাঞ্চাল। আৰু ৰাজ্যৰ আন এক বৃহৎ বিত্তীয় কেলেংকাৰীৰ খবৰ এই মুহূৰ্তত আহিছে পোহৰলৈ। দেশৰ বিখ্যাত স্থপতিবিদ খুশদীপ বাঞ্চাল আমি গ্ৰাফিকেলি এই মুহূৰ্তত দেখুৱাইছোঁ দৰ্শকক। দিল্লী আৰক্ষীৰ বিশেষ দলে গ্ৰেপ্তাৰ কৰিছে এই বাঞ্চাল ভাতৃদ্বয়ক। আৰু মুহূৰ্তত অসম আৰক্ষীয়ে দীৰ্ঘদিনে বিচাৰি থকা 2 অভিযুক্তক লাভ কৰিছে, 2 অভিযুক্তৰ খবৰ লাভ কৰিছে। শেহতীয়াকৈ পোহৰলৈ আহিছে 65 কোটি টকা জালিয়াতিৰ এই তথ্য। মটক স্বায়ত্তশাসিত পৰিষদত সংঘটিত হৈছে এইটো জালিয়াতিৰ ঘটনা। 2022 চনত সংঘটিত হৈছিল বৃহৎ বিত্তীয় জালিয়াতি। আৰু জালিয়াতিৰে জড়িত 2 অভিযুক্তক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে বাঞ্চাল ব্ৰাদাৰ্ছ। দিল্লীত গ্ৰেপ্তাৰ হৈছে খুশদীপ বাঞ্চাল আৰু ভাতৃ দেশৰ বিখ্যাত স্থপতিবিদ খুশদীপ বাঞ্চাল। দিল্লী আৰক্ষীৰ বিশেষ দলে গ্ৰেপ্তাৰ কৰিছে বাঞ্চাল ভাতৃদ্বয়ক। অসম আৰক্ষীয়ে দীৰ্ঘদিনে এই 2 অভিযুক্তক বিচাৰি আছিল। অসম আৰক্ষীৰ আহ্বান মৰ্মে দিল্লী আৰক্ষীয়ে অভিযান চলাইছিল। আৰু বিষয়টোৰ গুৰুত্ব বুজি দিল্লী আৰক্ষীয়ে গঠন কৰি দিছিল এক বিশেষ কোষ। দক্ষিণ দিল্লীৰ সৈনিক ফাৰ্ম অঞ্চলত আত্মগোপন কৰি আছিল 2 ভাতৃদ্বয়ে। অসম আৰক্ষীয়ে কেইবাদিনো পাহৰ পাতি থাকিব লগা হৈছিল দিল্লীত। আৰু পৰৱৰ্তী সময়ত 7 ফেব্ৰুৱাৰীত আদালতৰ পৰা ট্ৰেঞ্জিট ৰিমাণ্ডত লয় 2 অভিযুক্তক। একেটা বিত্তীয় জালিয়াতিৰে জড়িত আন এজনৰ বিৰুদ্ধেও অভিযান অব্যাহত ৰখা হৈছে। আৰু বিষয়টোৰ সংক্ৰান্তত আমি আৰু অধিক জানিবলৈ যত্নপৰ হ'ম। আমাৰ সৈতে এই মুহূৰ্তত দিল্লীৰ সাংবাদিক শংকৰ আনন্দ আমাৰ সৈতে ফোনযোগে সংযুক্ত হৈছে। বিষয়টোৰ সংক্ৰান্তত আৰু অধিক শংকৰ আনন্দে আমাক জনাব। শংকৰ, অভি কে লিয়ে দো ব্ৰাদাৰ্ছ বাঞ্চাল ব্ৰাদাৰ্ছ কো অভি তক গ্ৰেপ্তাৰ কিয়া হে? আসাম পুলিচ লেকে আয়ে হে য়া ৱহী হে? কব আয়েগা আসাম? जानकारी जानना चाहूंगा आपसे। देखिए, दिल्ली पुलिस की जो स्पेशल सेल है उसके द्वारा एक बड़ी कार्रवाई को अंजाम देते हुए देश के बेहद चर्चित वास्तुशास्त्र खुशदीप बंसल और उसके भाई को गिरफ्तार किया गया है। और जिस तरह से उस मामले पर स्पेशल सेल के हमारे सूत्र बताते हैं कि दरअसल पिछले काफी समय से असम पुलिस के द्वारा इसे तलाशा जा रहा था, खुशदीप बंसल को तलाशा जा रहा था। और इसके बारे में ये जानकारी मिली कि दिल्ली साउथ दिल्ली के सैनिक फार्म इलाके में रह रहा है। और इसके खिलाफ जब इस तलाशी अभियान को स्टार्ट किया गया तो पता चला कि इसका जो ताजा लोकेशन जो है वो बाराखंबा थाना इलाके में इसको देखा गया। तो उसी इलाके में पहुंच करके स्पेशल सेल के द्वारा उसे गिरफ्तार किया गया है। जो स्पेशल सेल की जो काउंटर इंटेलिजेंस सेल है उसके द्वारा ये गिरफ्तारी की गई है। और इस गिरफ्तारी को करने के बाद इस मामले की जानकारी औपचारिक तौर पर असम पुलिस को दी गई। और असम पुलिस जो पिछले कुछ दिनों से लगातार राजधानी दिल्ली में यहां पर पहुंची हुई थी, तो असम पुलिस के द्वारा अब उसको कोर्ट में पेश किया गया। और उसके बाद असम पुलिस की टीम ट्रांजिट रिमांड लेकर के अब की है। तो आज असम पुलिस देर शाम तक आज उसके पहुंचने की संभावना है। और जिस तरह से बाकायदा तमाम जो औपचारिकताएं हैं उन तमाम औपचारिकताओं को फिलहाल पूरा किया जा रहा है। तो एक तरह से कह सकते हैं कि आज सेकेंड हाफ में आज असम पुलिस की टीम इस आरोपी इन दोनों आरोपी भाइयों को शंकर और एक शख्स इस पूरे मामले में जुटा हुआ है और एक शख्स के नाम आए हैं, उसके बारे में कुछ पता चला है? देखिए, एक दूसरा और एक शख्स है, उस शख्स का नाम जो है अभी खुलासा नहीं किया जा रहा है क्योंकि उसे भी तलाशा जा रहा है। और उस शख्स का जो संबंध है वो मध्य प्रदेश से है। मध्य प्रदेश में कांग्रेस का एक नेता है, कांग्रेस पार्टी से जुड़ा हुआ एक नेता है जो काफी चर्चित नेता है। उसका उसके जो बेटे हैं उसके बेटे की भूमिका इस मामले में निकल के आई है। जो 65 करोड़ का
जो फर्जीवाड़ा का मामला जो असम का है, इस मामले में असम पुलिस के द्वारा साल 2022 में केस रजिस्टर्ड किया गया था और उसी मामले में उसकी भी भूमिका निकल के सामने आ रही है। तो किस तरह से उसकी भूमिका रही है, किस तरह से इस फर्जीवाड़े को अंजाम दिया गया, तो इस मामले में असम पुलिस के द्वारा मध्य प्रदेश में भी उस आरोपी को तलाशा जा रहा है, लेकिन अभी तक वो आरोपी फरार है, इसलिए उसके नाम का नाम से संबंधित तमाम जानकारियां हैं वो अभी खुलासा नहीं किया जा रहा। शंकर, ये पूरे मामले में और कोई भी जूता हो सकता है, क्योंकि आपने अभी बताया कि ये पॉलिटिकली भी एंगल जा सकता है, तो इस 65 करोड़ जो रुपए के बारे में, घोटाले के बारे में जो निकल के आए हैं सामने, इसके दौरते और कोई भी शामिल हो सकता है? निश्चित तौर पर देखिए, ये इन्वेस्टिगेशन का मसला जो है बहुत बड़ा मसला है और इस मामले में जब साल 2022 में जो इस मामले को दर्ज किया गया था, इस मामले में कई लोगों का नाम सामने आ रहा था, लेकिन अब असम पुलिस इस मामले की गंभीरता को देखते हुए बेहद गंभीरता से इस मामले की पड़ताल कर रही है और जिस तरह से अभी इन बंसल बंधुओं को गिरफ्तार किया गया है, इस मामले में अगली जो गिरफ्तारी होगी वो निश्चित तौर पे वो मध्य प्रदेश से होगी। मध्य प्रदेश से जुड़ा हुआ जो एक आरोपी है उसकी गिरफ्तारी हो सकती है और कौन कौन से लोग जो हैं जो इस पूरे फर्जीवाड़े को अंजाम देने में शामिल रहे थे, तो इस मामले में विस्तार से असम पुलिस के द्वारा खंगाला जा रहा है। तो निश्चित तौर पर आज या कल तक असम पुलिस के द्वारा इस मामले में ऑफिशियल स्टेटमेंट भी जो है वो जारी किया जाएगा। इस मामले में प्रेस कॉन्फ्रेंस भी असम पुलिस के द्वारा की जा सकती है, तो आप देखना लाजमी होगा कि असम पुलिस इस मामले पर किस तरह के तमाम इंफॉर्मेशन को शेयर करेगी। लेकिन जिस तरह से दिल्ली पुलिस के द्वारा बंसल बंधुओं को गिरफ्तार किया गया, जिसमें कुलदीप बंसल की अगर बात करें तो ये देश का बेहद चर्चित वास्तुकार जाना जाता है और यहाँ तक कि जो पुराना संसद भवन था, पुराने संसद भवन में भी इसने लाइब्रेरी का निर्माण और उसके जो वास्तु को लेकर जिस तरह से कार्य किया था तो काफी चर्चा का केंद्र में रहा था। तो खुशदीप बंसल जो है किस तरह से अपने पहुंच का फायदा उठाते हुए फर्जीवाड़े के मामलों को अंजाम देने में उसका नाम सामने आया था, तो ये मामला अपने आप में कई काफी महत्वपूर्ण है और जिस तरह से खुशदीप बंसल की गिरफ्तारी हुई है, जल्द ही इस मामले में असम पुलिस के द्वारा कुछ और बड़े खुलासे किए जा सकते हैं जल्दी ही। शंकर आनंद, धन्यवाद अभी के लिए आपको। আর সেয়া আমি ইতিমধ্যে জানিবলৈ পালো যে আৰু ইয়াত মধ্যপ্ৰদেশৰ এগৰাকী যিগৰাকী কেতিয়ালৈকে বিচাৰি থকা হৈছে তেওঁক অতি শীঘ্ৰে জালত পেলোৱাৰ সম্ভাৱনা আছে। অসম আৰক্ষীৰ এটা বৃহৎ দলে তাত এতিয়াও বাহৰ পাতি আছে। 7 ফেব্ৰুৱাৰীৰ পৰাই তেওঁলোকে তাত বাহৰ পাতি আছে আৰু পৰৱৰ্তী সময়ত এই ভাঞ্চালৰ উপৰিও আৰু কেইগৰাকীমান জালত পৰাৰ সম্ভাৱনা আছে। গৌরব গোটেই বিশ্বতেই ইয়ার সন্মান স্ট্রং মানে মাইথন স্টিল। আহা এক্সামৰ এক্সমে এক ফুটবল ফিল্ড, দো প্রাকৃতিক গ্যালারি और सभी सुविधा संपन्न बहुमंजिला भवन इस परियोजना के तहत बनकर तैयार होगा। लोकप्रिय गोपीनाथ बोर्डलोई हवाई अड्डे को जोड़ने वाली संपर्क सड़क की संगठन और विकास का फैसला किया गया है। पीएम डिवाइन योजना के तहत फिलहाल के टर्मिनल से 2 लेन युक्त सड़क को 4 लेन युक्त सड़क में तब्दील किया जाएगा। राज्य सरकार इस परियोजना को अधिक वित्तीय सहायता से 6 लेन युक्त कैरिजवे के रूप में विकसित करेगी। 1000 किलोमीटर सड़क उन्नतीकरण की एक अभिलाषी परियोजना तैयार की गई है। असम रोड नेटवर्क मास्टर प्लान के तहत 43 सड़कों का विकास किया जाएगा। हमारे लिए सौभाग्य की बात है कि इन 8 परियोजनाओं का शिलान्यास आज देश के अग्रणी नेता माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी के कर कमलों द्वारा संपन्न हुआ। केंद्र सरकार ने उत्तरी असम में दोलाबाड़ी से जामुगुरी तक जियाभोरोली पुल को छोड़कर 4 लेन के राष्ट्रीय राजमार्ग का निर्माण पूरा कर लिया है। कुल परियोजना लागत लगभग 592 करोड़ है और बिश्वनाथ से गोहपुर तक का 4 लेन राष्ट्रीय राजमार्ग का निर्माण पूरा कर लिया है। परियोजना की कुल लागत लगभग 1451 करोड़ है। यह परियोजनाएं ईटानगर कैपिटल कनेक्टिविटी का हिस्सा है। यह हमारे लिए गर्व का क्षण है कि पूरी की गई इन 2 परियोजनाओं का भी उद्घाटन हमारे माननीय यशस्वी प्रधानमंत्री श्री नरेंद्र मोदी जी के कर कमलों द्वारा किया गया और उन्होंने इन परियोजनाओं को जनता के लिए समर्पित किया। বরফৰ কোলাত সোমাই অপৰূপা হৈ পৰিছে ডাল লেক।
শ্রীনগরের ডাল লেকত বছরটোর প্রথম তুষারপাত। বরফ হয়ে পড়া পানীরে এতিয়া চালে চকুরবা হয়ে পড়েছে হ্রদটো। ডাল লেকর এনে সৌন্দর্য উপভোগ করবলৈকে প্রতি বছরে অনেক পর্যটক আহে ফুরিবলৈ। ব্যতিক্রম হওয়া নাই এইবারও। কেবল ডাল লেকে নহয়, বরফে ঢাকি রাখিছে শ্রীনগর চহরের বাটপথো। আনহাতে বরফাবৃত হয়ে পড়েছে টাওয়াং অঞ্চল। প্রতি বছরে অরুণাচল প্রদেশের ভারত চীন সীমান্তর টাওয়াংত শীতে পাড়ি দিয়ে শুভ্র দলিচা। এইবার যেন কূপটো অলপ বেশি। টাওয়াং জেলার বহুকেটা অঞ্চলত এতিয়া সাংঘাতিকভাবে হয়েছে তুষারপাত। টাওয়াংর সর্বোচ্চ উচ্চতাত 13,700 ফুট উপর থাকা সেলাপাস এতিয়া বরফত সম্পূর্ণ পোত খাই পড়েছে। ইতিমধ্যে সেলাপাসত আবদ্ধ হয়ে আছে পর্যটক আর সামগ্রী কঢ়িয়ে নিয়া বহুকেখন বাহন। টাওয়াংর জেলা প্রশাসনে বালিপাড়া চারিদুয়ার টাওয়াং সংযোগী পথসোয়ায় সর্বসাধারণ জনতার লগতে সেনা অর্ধসামরিক বাহনের চলাচলতো বাধা নিষেধাজ্ঞা আরোপ করেছে। কেবল টাওয়াংতে নহয়, অরুণাচল প্রদেশের রোয়িং, মেচুকা আর মাওডিয়াতো এতিয়া প্রচন্ড তুষারপাত দেখা গেছে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। এস আই জুনমণির আভার মৃত্যুক লিবিআই দিয়া প্রতিবেদনক লিয়া সন্তুষ্ট নহয় তেখেতর পরিয়ালবর্গ। সংবাদমেল সম্বোধন করব, সংবাদমেল সম্বোধন করে জানাব তেওঁলোকৰ মনের অসন্তুষ্টি। ন্যায়াধীশের ফলের মন্তব্য দিবলৈ এতিয়া যেহেতু বাধা প্রদান করা হয়েছে আর সেইবাবে জুনমণির আভার মাতৃয়ে কোনো ধরনের মন্তব্য প্রকাশ করার বিরত আছে। কিন্তু উল্লেখ করেছে যে এই প্রতিবেদন লৈ আমি মুঠেও সন্তুষ্ট নহয়, যেহেতু সিবিআই যে চার্জশিট দাখিল করেছিল সেই সিবিআইয়ের চার্জশিটত উল্লেখ করা হয়েছে যে দুর্ঘটনার কারণেই জুনমণি রাভায় মৃত্যু সাবটি লৈছে। পুনপটীয়া সম্পর্ক আছে আমার সাংবাদিক উৎপল হালৈ। উৎপল হালৈ, ইতিমধ্যে 7-8 ঘণ্টা 8 মাহৰ যি উৎকণ্ঠা সেই উৎকণ্ঠার অবসান ঘটিছে আর সিবিআই যখন প্রতিবেদন দাখিল করেছে তাত জুনমণি রাভার মৃত্যুর কারণ দুর্ঘটনা বলে উল্লেখ করেছে, কিন্তু পরিয়ালের লোকে কি কয় আমি আপনার পৰা জানিব বিচাৰিম। হয় চাওক, নমাহর অন্তত যাকালি দিনটির ভাগত নগাঁর যে সেশনেল কোর্ট আছে সেই কোর্টত দাখিল করেছিল চার্জশিট আর সিবিআইর ফলের দাখিল করা চার্জশিটত তখন উল্লেখ করেছে স্পষ্টভাবে যে এয়া পথ দুর্ঘটনার ফলতে মৃত্যুমুখত পড়েছে, এয়া আত্মহত্যা বা হত্যাকাণ্ড নহয় বলে তখন স্পষ্ট করে দিছে। যাকালি দিনটি পরিয়ালের লোক তাদের উপস্থিত আসে সেই যেটা সেই আদালতত দাখিল করে সিবিআই সিবিআইর লাভলি কাটারিয়া ডাঙরিয়া দিল্লির পর উপস্থিত হয়েছিল আইপিএস গরাকী, যিগুলো পূর্বে বহুকেইটা কেস সমাধান করা বলে তেওঁর নাম আসে। কিন্তু এইবার যদি চা যায় এই কেসটি প্রথম পর্যায়ে যেটা যাওয়া বছর মে মাহত সংঘটিত হয়েছিল আর এতিয়া প্রায় নমা উকলি যার পিছত চার্জশিট দাখিল করেছে আর তেনে সময়তে প্রথমতে এই গোটেই ঘটনা সমগ্র অসম জোকারি গৈছিল আর অসম জোকারি যাওয়ার সময়ত সকলে দাবি করেছিল দল সংগঠন ধরে পরিয়ালের লোকসকলে যে এই ঘটনার একটা সিআইডি নয় সিবিআই পর্যায়ে তদন্ত লাগে, আরক্ষীর ফলের লগেলগে সিআইডি তদন্ত দিয়া হয়েছিল আর সিআইডি তদন্তর এমাহর অন্তত সিবিআই দল আহি উপস্থিত হয়েছিল আর উপস্থিত হয়ে লাভলি কাটারিয়ার দলত এটা নেতৃত্বত তেখেতকলে সেই দুর্ঘটনাস্থানত উপস্থিত হয়ে তার ট্রাক বাহন পর্যন্ত আনি তেখেতকলে প্রমাণ করে চাইছিল যে এইটু কেন ধরনের ঘটনাটি সংঘটিত হয়েছিল। আর যেহেতু যাকালি নগাঁর ফলের তেখেতকলে জারি করেছিল আর মাতৃগীর হয়তো ভাষ্যলম বা তেখেতর ককায়েক আছে যেগুলি কাজিন ককায়েক তেখেতের জানিবলে চেষ্টা করি, যাকালি কোর্টত গেছিল আপনার কি কব? আমি তাতে গৈ পেলাই গম পালো যে এক্সিডেন্ট এটো, আর যেটা এক্সিডেন্ট বলে কোয়ার পাশে আমার আরো মনটো খুব খুদনি লাগিল। কিন্তু আরো একটা কথা চালো যে ভারতের একটা তো ডাঙর সংস্থা সিবিআই, সিবিআই নিচিনা যে একটা সংস্থায় যেটা কইছে আর তেতিয়া আমার অল্প মনত আমারও খুদনি লাগিছিল। কিন্তু আমি এতিয়ালৈকে তেওঁৰ কপিখিনি আমি পোৱা নাই, কপিখিনি গোটেইখিনি উলিয়াই লওয়ার পাছত আমি কি পদক্ষেপ লওঁ সেইখিনি আপোনালোকক জনাম। আর আমি তেওঁলোকে যদিও দিছে আমি সেইখিনি এতিয়ালৈকে পুরা কমপ্লিট গম পোৱা নাই, চাব লাগিব আমি কপিখিনি। সন্তুষ্টটো কোনেকে হ'ব? আমি যদি সন্তুষ্ট হলো অসমৰ মানুহে সন্তুষ্ট হ'ব নেকি? অসমৰ মানুহতো জুনমণি অকল আমাৰ পৰিয়ালৰে নাছিলে, এতিয়া পৰিয়ালৰ হাতত জুনমণি থকা নাছিল, গোটেই অসমৰ মানুহে জুনমণি হৈ জুতিছিলে। গতিকে জুনমণিৰ কথাটো এটা আমি আৰু আজি অতিমানে মাকে কৈছিল চবো নাই, জুমণি পেটৰ নাই, ভোক, তেনেকে দিন কটাই আছো। কিমান দিন বাৰু
আমি মাতৃ ভাষ্য শুনালো কিছু পরিমাণে আর ককাই গড়ি আছে আর জানিবলৈ চেষ্টা করি যেহেতু জ্যেষ্ঠ সংস্থা এটা সিবিআই সিবিআই এর লাভলি কাটারিয়া ডাঙ্গুরিয়া আহি উপস্থিত হয়েছিল সমান্তরালভাবে তেখেতসকলক ন্যায়াধীশৰ ফালৰ পৰা জনা হৈছে যে আপোনালোকলৈকে যেতিয়ালৈকে লিখিত কাগজ পত্র বা নথিপত্র দিয়া নহয় তেতিয়ালৈকে কোনো ধৰণৰ মন্তব্য প্রদান নকৰিবলৈ এক প্ৰকাৰ তেখেতসকলক কিছু কিছু ক্ষেত্ৰত বাধা আৰোপ কৰা পৰিলক্ষিত হৈছে আৰু সেই কথা উল্লেখ কৰিছে যে জোনমনি ৰাভাৰ যি দুর্ঘটনা হোৱা বুলি উল্লেখ কৰা হৈছিল যে সেই ঘটনা সংঘটিত হৈছিল যোৱা বছৰ মে মাহত আৰু আজি নমা অন্তত তেখেতসকলে প্রতিবেদন দাখিল কৰিছিলে যোৱা কালি দিনটোত আৰু প্রতিবেদন দাখিল কৰা সময়ত এইগৰাকী লোক উপস্থিত আছিল মৃদুল ডাঙৰীয়া তেখেতৰ পৰা পুনৰ জানিবলৈ চেষ্টা কৰিম কোন কোন আৰু আছিল উপস্থিত সি বি আই ফালৰ পৰা তেওঁলোকৰ আছিলে যিজন আয়ো আয়ো আছিলে আৰু চামুল কেইজনমান আমি তেওঁলোকক আগতে দেখা নাছিলোঁ তেনেকুৱা তিনিজন ব্যক্তি আছিলে তেওঁলোক তালৈ গৈছিলে আৰু তেওঁলোকেই গৈ সেইখিনি কাগজ পত্ৰ তেওঁলোকে জমা দিছে তাতে আমিও আছিলোঁ তেতিয়া আমাক বিচাৰক মণ্ডলী যিজন যাৰ হেৰি হয় তেখেতে কৈছে আমালৈ এটা ডেট কৰিব আৰু সেই ডেটত মতাৰ পাছতহে আমি গোটেই কথাখিনি আপোনালোকক ভালকৈ ক'ব পাৰিম কাৰণ তেওঁলোকে যদিও চাৰ্জশ্বীটটো দাখিল কৰিছে চি বি আই তাত আমি পৰিয়ালৰ কোনো কথাই অহা নাই কাৰণ পৰিয়ালক তেওঁলোকে আমাক মাতিব এটা ডেট কৰিব আৰু সেই ডেটটোত আমি গৈ লওঁ ডেটত কি পাওঁ তাৰপিছতে আমি কি কৰোঁ কি নকৰোঁ আপোনালোকক সকলোখিনিকে জনাম কাৰণ বিশেষকৈ আপোনালোকে এইটো কাৰণে আমি জনাম যে সংবাদ মাধ্যম জোনমনি মৃত্যুৰ পিছত আপোনালোকে সংবাদ মাধ্যমে যিখিনি আমাক সহায় কৰিছে অসমৰ ৰাইজে সহায় কৰিছে আমি সেইখিনি কথা লুকুৱাই নাৰাখোঁ আমি গোটেই কথাখিনি আপোনালোকৰ ওচৰত আমি উপস্থাপন কৰিম কিন্তু আপোনালোকে অলপ দিন আমাক সময় দিয়ক আমাক কাৰণ তেওঁলোকে ডেট কৈছে এজন বিচাৰকো কৈছে যে আপোনালোকে তাত ডেট কৰিম ডেটত মাতিম আৰু সেই ডেটটোলৈ আমি অপেক্ষা কৰিছোঁ পৰৱৰ্তী ডেটটোলৈ আমি অপেক্ষা কৰিছোঁ এইবাৰ আপোনালোকে তাত হাজিৰ হ'ব নাই নাই আমি এতিয়ালৈকে হাজিৰ হোৱা নাই কালিও আমি হাজিৰ হোৱা নাই তাত কাৰণ জাষ্ট আমি এটা গম পোৱাৰ পাছত আমি যে এইটো এনেকুৱা তেনেকুৱা কাৰণে আমি গৈছিলোঁ যে কি হ'ব গমটো পাই আহোঁ কিন্তু আমি এতিয়ালৈকে আমাক তেওঁলোকে নিমন্ত্ৰণ একো মতা নাই আমাৰ নটিচ কৰা নাই আৰু এইটো হয়তো ফাৰ্ষ্ট ডেট হ'ব তেতিয়া যিটোত আমাক হাজিৰ হোৱা ডেটটো হ'ব নেক্সট যেতিয়া পৰৱৰ্তী যিটো ডেট দিব আমাৰ সেইটোৱে হ'ব হাজিৰ হোৱা ডেট তেখেতে জনালে স্পষ্টভাৱে যে এতিয়ালৈকে তেখেতসকলক কোৰ্টৰ ফালৰ পৰাই হওক বা নগাঁৱৰ যি সদৰ আৰক্ষীৰ পৰা হওক তেখেতসকলক মতা হোৱা নাই এইবাৰ প্ৰথমবাৰৰ কাৰণে হয়তো মাতাৰ সম্ভাৱনা থকা বুলি উল্লেখ কৰিছে হয়তো সেয়া আগন্তুক সপ্তাহত হ'ব পাৰে বুলি উল্লেখ কৰিছে আৰু তেখেতসকলক ন্যায়ালয়ৰ পৰা হয়তো মাতিলে তেতিয়া তেখেতসকলে যিখিনি ক'ব লগা আছে সেইখিনি ক'ব কিন্তু আজি যি যোৱাকালি যি কোৰ্টত তেখেতসকলে ছাবমিট কৰিলে ছেচনেল কোৰ্টত বা চি জি এম কোৰ্টত তেখেতসকলে যিখিনি ছাবমিট কৰিলে তাক লৈ কিন্তু সন্তুষ্টি নহয় অসন্তুষ্টিও তেখেতসকলে প্ৰকাশ কৰা পৰিলক্ষিত হৈছিলে এই যি গোটেই ঘটনা যদি আমি বিৱৰণ দিবলৈকে যাওঁ তেতিয়াহ'লে আমি যোৱা বছৰ মে মাহলৈকে আগুৱাই যাব লাগিব আৰু সেইদিনা পুৱতি নিশা দুৰ্ঘটনা হৈছিলে আৰু সেই সময়ত ততাতৈয়াকৈ আৰক্ষীৰ ফালৰ পৰা চি আই ডিক গোচৰটো দিয়া হৈছিলে চি আই ডিৰ গোচৰ যেতিয়া তেখেতসকল সন্তুষ্ট নহৈছিলে তেতিয়া ততাতৈয়াকৈ সেই গোচৰ এমাহ পিছত কিন্তু যদি চোৱা যায় দিল্লীৰ সংস্থা চি বি আইলৈকে হস্তান্তৰ কৰা হৈছিলে আৰু লাভলি কাটৰীয়া ডাঙৰীয়াৰ নেতৃত্ব এটা নজনীয়া দল আহিছিলে আৰু সেই নজনীয়া দলে সেই গোটেই অঞ্চলখিনি যদি চোৱা যায় প্ৰত্যেকদিনে তন্ন তন্নকৈ তেখেতসকলে ঘূৰিছিলে কিন্তু ৰহস্যজনকভাৱে এমাহৰ অন্তত সেই একেখন বাহনতে বিচাৰি নোপোৱা মোবাইল ফোনটো পাইছিলে সোণৰ চেইনডাল পাইছিলে মানি বেগটো পাইছিলে এয়া কিন্তু তেতিয়াই কিন্তু ৰহস্যৰ সৃষ্টি হৈছিলে পৰিয়ালৰ লোকে সেই কথা বাৰম্বাৰ উল্লেখ কৰিছিলে যে এমাহ ধৰি চি আই ডিয়ে বিচাৰি নোপোৱা সেই সামগ্ৰীখিনি দুমাহ অন্তত যেতিয়া চি বি আইৰ দল আহিলে সেই একে স্থানতে মোবাইলটোৱে হওক বা সেই সোণৰ চেইনডালে হওক বা মানি বেগেই হওক কেনেদৰে পালে সেয়া কিন্তু এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন হিচাপে বিবেচিত হৈ ৰৈছে আৰু এই চি বি আই যি তেখেতসকলে যিহেতু এটা সংস্থাই এতিয়া প্ৰতিবেদন দাখিল কৰিছে প্ৰতিবেদন দাখিল কৰাৰ পিছত তেখেতসকলে কৈছে যে যি ধৰণৰ প্ৰতিবেদন আহে সেয়া মানি ল'বলৈ কিন্তু তেখেতসকল যদিও অপাৰক কিন্তু যিহেতু সময়ে সদায় আগফালে ঠেলি আছে বলটো সেই সময়ত তেখেতসকলে মানি ল'বলৈ বাধ্য হ'ব বুলি এক প্ৰকাৰ সেই কথাও কিন্তু উল্লেখ কৰিছে কিন্তু ন্যায়ালয়ৰ ফালৰ পৰা এতিয়ালৈকে তেখেতসকলক কোনো ধৰণৰ সময় দিয়া নাই তেখেতসকলে যোৱাকালি যিটো ঘটনা আছিলে বা যিখিনি প্ৰতিবেদন দাখিল কৰাৰ কথা তেখেতসকলে বেলেগৰ থ্ৰুৰে গম পাই তেখেতসকলে তাত উপস্থিত হৈছিলে আৰু প্ৰতিবেদন দাখিল কৰাৰ সময়ত তেওঁলোক তাত উপস্থিত আছিলে আগন্তুক সপ্তাহত হয়তো নতুন এটা ডেট দিয়া হ'ব বা তাৰিখ দিয়া হ'ব সেই তাৰিখ হয় নিশ্চয় উৎপল ধন্যবাদ আপোনালৈ উৎপলে যিমানখিনি জনাইছে যে জোনমনি ৰাভাৰ মাতৃ বা তেওঁলোকৰ পৰিয়ালবৰ্গ মুঠেও সন্তুষ্ট নহয় যদিও বা এতিয়ালৈকে তেনেধৰণৰ প্ৰতিক্ৰিয়া তেওঁলোকে দিব নোৱাৰিব যিহেতু এতিয়ালৈকে লিখিত তেওঁলোকক যিখন প্ৰতিবেদন বা লিখিত কোনো ধৰণৰ তথ্য তেওঁলোকৰ হাতত জমা দিয়া হোৱা নাই মন্তব্য দিবলৈ দিয়া বাধা প্ৰদান কৰা হৈছে যিহেতু লিখিত কাগজ তেওঁলোকে যেতিয়া পাব বা চাৰ্জশ্বীটৰ যি প্ৰতিলিপিৰ পিছতেই তেওঁলোকক লিখিতভাৱে জনোৱা হ'ব যে দুৰ্ঘটনাৰ কাৰণ কি যিহেতু তেওঁলোকৰ জনাৰ অধিকাৰ আছে পৰিয়ালবৰ্গ গতিকে দুৰ্ঘটনাৰ বা মৃত্যুৰ এই কাৰণ সন্দৰ্ভত যেতিয়া তেওঁলোকক লিখিতভাৱে জনোৱা হ'ব তাৰপিছতহে তেওঁলোকে পৰৱৰ্তী পদক্ষেপ বা তেওঁলোকৰ কি কি তেওঁলোকৰ অসন্তুষ্টি বা তেওঁলোকৰ যি ক্ষোভ আছে সেয়া সংবাদ মাধ্যমৰ আগত তেওঁলোকে সদৰি কৰিব বুলি জনাইছে পৰিয়ালৰ লোকে We'll be right back.
মহানগৰ পুনৰ নিহস হত্যাকাণ্ড সংঘটিত হৈছে আৰু এগৰাকী যুৱকৰ প্ৰাণ গল বন্ধুৰ হাততে হত্যাৰ বলি হোৱা যুৱকজন হৈছে ইকৰাম হুছেইন সোমবাৰে নিশা গণেশগুৰিত দলবদ্ধ আক্ৰমণ কৰিছিল ইকৰামক সামান্য কথাতে মূৰত আঘাত পাইছিল ইকৰামে আৰু লগালগে দিশপুৰ পলিক্লিনিকত ভৰ্তি কৰা হৈছিল মঙলবাৰে দিনৰ 3 বজাত হস্পিটেলতে মৃত্যু হৈছে যুৱকজনৰ ঘটনা সন্দৰ্ভত দিশপুৰ থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে অনুসন্ধান অব্যাহত আছে কিন্তু ইকৰাম হুছেইন নামৰ এগৰাকী যুৱকৰ কেনেদৰে মৃত্যু হ'ল সেয়া এতিয়াও পোহৰলৈ অহা নাই ইকৰামৰ পৰিয়ালৰ অভিযোগ যে বন্ধুৰ হাততেই ইকৰামৰ মৃত্যু হৈছে আৰু ভাতৃয়ে ইতিমধ্যে উল্লেখ কৰিছে যে মূৰত পিছফালে প্ৰচণ্ড জোৰেৰে আঘাত পাইছে ইকৰামে আৰু তাৰ পিছতেই ইকৰামে মৃত্যু সাৱটি লয় আৰু ইয়াৰ লগতে সামৰিছোঁ অপৰাধনামা নমস্কাৰ।